সু প্ৰভাত প্ৰিয়দৰ্শকসকল পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে অসমীয়াৰ ঊনৈছশ পঞ্চল্লিছ শকাব্দৰ চ'ত মাহৰ চৌব্বিছ তাৰিখ ৰবিবাৰ আৰু আজি ইংৰাজী হৈছে দুহেজাৰ চৌব্বিছ চনৰ এপ্ৰিল মাহৰ সাত তাৰিখ পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ চতুৰ্দশী তিথি ৰাতি দুই বাজি ঊনৈছ মিনিটলৈকে চলি থাকিব আজি নক্ষত্ৰ হৈছে পূৰ্ব ভাদ্ৰপদ নক্ষত্ৰ দিনৰ এঘাৰ বাজি চৌব্বিছ মিনিটলৈকে চলি থাকিব আজি সূৰ্যোদয়ৰ সময় হৈছে ৰাতিপুৱা পাঁচ বাজি এঘাৰ মিনিট ছাপন্ন ছেকেণ্ডত আৰু আজি সূৰ্যস্তৰ সময় হৈছে বিয়লি পাঁচ বাজি ছয়ত্ৰিছ মিনিট বিছ ছেকেণ্ডত আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্মৰাশি হ'ব কুম্ভ ৰাশি বৈশ্যবৰ্ণ হ'ব মনুষ্যগণ মনুষ্যৰ অস্থি অগ্নিযোগ হ'ব অষ্টোত্তৰিমতে ৰাহুৰ দশা আৰু বিংক্ষোত্তৰীমতে বৃহস্পতিৰ দশা লাভ কৰিব কিন্তু ৰাতিপুৱা পাঁচ বাজি ঊনপঞ্চাছ মিনিট যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে মীনৰাশি হ'ব আৰু বিপ্লৱৰ নহ'ব আজি আদ্য ঋতু হ'লে বাৰদিনীয়া দুৰ্ভগাযোগ পাব আজি ৰাহুকাল চলি থাকিব দিনৰ চাৰি বাজি সাত মিনিটৰ পৰা পাঁচ বাজি একচল্লিছ মিনিটলৈ গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভকামৰ আৰম্ভণি নকৰিব কিয়নো ৰাহু কালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয় তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে আজি ৰাতিপুৱা ছয় বাজি সাত মিনিটৰ পৰা ন বাজি তেইছ মিনিটলৈ গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো আপোনালোকৰ বাবে অতি লাভপ্ৰদায়ক হৈ পৰিব আজি দেশ হ'ল থাকিব অৱশ্যে পশ্চিম দিশত গতিকে পৰালৈ পশ্চিম দিশত যাত্ৰা নকৰিব অৱশ্যে অত্যন্তভাৱে যদি সেই দিশতে ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে অৱশ্যে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈয়ো আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব প্ৰথমে মেখৰাশিৰ পৰা আৰম্ভ কৰিছোঁ মেখৰাশিৰ ব্যক্তিসকল আজি সুস্থ সবল আৰু স্বাস্থ্যৱান হৈ থকা দেখা যাব আজি ক'ৰবাৰ পৰা শুভ উপদেশ হয়তো লাভ কৰিব পাৰে গতিকে কোনোবা ব্যক্তিয়ে আপোনাক আজিৰ দিনটোত ভাল উপদেশ দিব পাৰে আজি ব্যৱসায়িকসকলে আৰ্থিকভাৱে য'তে ত'তে ধন খৰচ নকৰিব কিয়নো আপুনি যদি ক'ৰবাত ইনভেষ্টো কৰে সেই ধন হয়তো অবাবত খৰচ হ'ব পাৰে আজি বিবাহিতসকলৰ ঘৰত কিবা হয়তো সুখবৰ আহিব পাৰে কিন্তু আজি হয়তো এওঁলোকৰ ৰাতিপুৱাৰ ভাগত শুই উঠাত অকণমান পলম হ'ব পাৰে কিবা কাৰণবশতঃ লগতে কৰ্মক্ষেত্ৰত আপুনি ভাল কাম কৰি দেখুৱাব পাৰিব সন্ধিয়াৰ ভাগত এই ৰাখি ব্যক্তিসকলৰ আজি নতুন নতুন টেকনিক আপোনাৰ মনলৈ আহিব নতুন নতুন আইডিয়া নতুন নতুন চিন্তাধাৰা আজি মনত আহিব পাৰে কোনোবা বিশেষ ব্যক্তিৰ সৈতে আজি চিনাকিও হ'ব পাৰে ঘৰৰ পৰা ওলাই গ'লে হয়তো কোনোবা বিশেষ ব্যক্তিক লগ পাব পাৰে আজি সৰু সুৰা উপহাৰ প্ৰাপ্তিৰো যুগ দেখা গৈছে লগতে এই ৰাখি ব্যক্তিসকলৰ বিদ্যাত আজি কিছু নতুন কথা জানিব আৰু শিকিব পাৰিব তথাপি এওঁলোকৰ জ্ঞান আজি অৰ্জনৰ যুগ প্ৰবল আছে গতিকে নতুন কথা শিকিব পালেও এওঁলোকৰ আৰু হয়তো জনাৰ ইচ্ছা থাকিব পাৰে লগতে আজি ঘৰুৱা খৰচ বাঢ়িব বিশেষকৈ পাকঘৰৰ কিবা হয়তো বয় বস্তু আপুনি ক্ৰয় কৰিবলগীয়া হ'ব পাৰে তেনেক্ষেত্ৰত খৰচ আজি কিছু হ'ব অন্য সকলো দিশত দিনটো সুন্দৰভাৱেই অতিবাহিত হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব তিনি আৰু বিশেষকৈ শুভ ৰং হ'ব আজি হালধীয়া বিষৰাশী বিষৰাশ ব্যক্তিসকলে আজি হয়তো কিবা ডাঙৰ সিদ্ধান্ত ল'বলগীয়া হ'ব পাৰে আপোনাৰ ব্যক্তিগতই হওক নতুবা ঘৰুৱাই হওক নতুবা কৰ্মক্ষেত্ৰত আপুনি কিবা হয়তো গুৰুত্বপূৰ্ণ সিদ্ধান্ত ল'বলগীয়া হ'ব পাৰে আজি দিনটোৰ আৰম্ভণিয়ে খুব সুন্দৰভাৱে হ'ব গতিকে আজি দিনটো আপোনাৰ বাবে খুব আনন্দদায়ক দেখা পোৱা গৈছে ক'ৰবাৰ পৰা পাবলগীয়া ধন প্ৰাপ্তিৰ আজি সম্ভাৱনাও কিছু দেখা পোৱা গৈছে আজি সন্ধিয়াৰ সময়ত আপোনাৰ ঘৰলৈ কোনো আলহীৰ আগমন হ'ব পাৰে বন্ধুত্বৰ ক্ষেত্ৰখনত আজি খুব সুন্দৰ দেখা গৈছে লগতে বন্ধুত্ব আৰু প্ৰেম এই দুয়োটা ক্ষেত্ৰৰ বাবে আপোনাৰ দিনটো আজি অতি সুন্দৰ দেখা গৈছে কৰ্মক্ষেত্ৰত কৰ্ম কৌশলতা বাঢ়িব নতুন নতুন টেকনিক ব্যৱহাৰ কৰি বিশেষকৈ এওঁলোকে টেকনিক ব্যৱহাৰ কৰি কাম বন কৰা দেখা যাব আজি ইৰাশী ব্যক্তিসকলে ধনৰ বৰ বিশেষ চিন্তা নকৰে ধন অতি সোনকালে খৰচ কৰি দিয়া দেখা যাব ইয়াৰ উপৰিও অনুভৱী কোনো ব্যক্তিৰ উপদেশ হয়তো পাব পাৰে আজি বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা হাঁহি ধেমালিৰ মাজেৰে পাৰ হ'ব লগতে কিবা হয়তো নতুন আৰম্ভ কৰা কামত আপুনি আগভাগ ল'বলগীয়াও হ'ব পাৰে সেই আগঘৰুৱাই হওক নতুবা কৰ্মক্ষেত্ৰতে হওক যদি নতুন কিবা কাম চলি থাকে সেই কামত হয়তো আপুনি আগভাগ ল'বলগীয়া হ'ব পাৰে বিদ্যাৰ্থীসকলৰো আজি দিনটোৰ আৰম্ভণি কিন্তু খুব শুভ দেখা গৈছে গতিকে দিনটোৰ আৰম্ভণিত শিক্ষা দীক্ষাত আগ্ৰহ আৰু ধাউতি যথেষ্ট থাকিব লগতে আজি দিনটোৰ বাবে শুভ সংখ্যা থাকিব তিনি আৰু শুভ ৰং হ'ব বগা মিথুন ৰাশি মিথুন ৰাশি ব্যক্তিসকলৰ আজি কৰ্মস্থানত উন্নতি হ'ব গতিকে কৰ্মত বিভিন্ন প্ৰকাৰৰ উন্নতি আপুনি দেখা পাব কিন্তু এই ৰাখি ব্যক্তিসকলে আজি কথা বতৰা বেছিকৈ কোৱা দেখা যাব অকণমান খং ৰাগৰ পৰিমাণো বাঢ়িব পাৰে গতিকে নিজৰ স্বাস্থ্যৰ যত্ন ৰখাটো ভাল হ'ব আজি এওঁলোকে বুদ্ধিমত্তাৰ কিছু প্ৰয়োগ কৰা দেখা যাব গতিকে ভাল ভাল কামত এওঁলোকে বুদ্ধিৰ প্ৰয়োগ কৰা দেখা যাব কোনোবা ব্যক্তিয়ে হয়তো আপোনাৰ কাম কাজ নতুবা আপোনাৰ কথা বতৰাৰ প্ৰশংসা কৰা দেখা যাব আজি চিঠি পত্ৰ ইমেইল নতুবা অন্য ক'ৰবাৰ পৰা কিবা ভাল খবৰ পাব পাৰে দিনটো প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও যথেষ্ট ৰোমাণ্টিক ভাৱত পাৰ হ'ব কৰ্মক্ষেত্ৰত আপুনি ভাল কাম কৰি দেখুৱাব পাৰিব ইয়াৰ বাহিৰে আজি চৰকাৰী ক্ষেত্ৰৰ ফালৰ পৰা অকণমান সতৰ্ক হৈ চলিব পুলিচ মিলিটাৰী এনেধৰণৰ ক্ষেত্ৰৰ ফালৰ পৰা সতৰ্ক হৈ চলাটো ভাল হ'ব ইয়াৰ বাহিৰে আজি হয়তো ঘৰত বিবাহৰ আলোচনা চলিব পাৰে যিসকল বিবাহৰ উপযুক্ত ব্যক্তি বিদ্যাত মাজে সময়ে পঢ়াত মন বহিব মাজে সময়ে হয়তো পঢ়াত একেবাৰে মন নাযাব পাৰে গতিকে বিদ্যাত কিছু চঞ্চলতাৰ মাজেৰে দিনটো পাৰ হ'ব ইয়াৰ বাহিৰে এই ৰাখি ব্যক্তিসকলৰ আজি হঠাৎ কোনোবা ব্যক্তি হয়তো আপোনাক ধন দিব পাৰে নতুবা পাবলগীয়া ধন আপুনি পাম বুলি নাভাবিলেও হয়তো হঠাৎ ক'ৰবাৰ পৰা আহিব পাৰে লগতে মাতৃৰ আজি মৰম চেনেহ লাভ কৰিব মাতৃ আপোনাক আজি হয়তো সুস্বাদু ভোজন গ্ৰহণ কৰাত কিছু সহায় কৰিব পাৰে নতুবা সুস্বাদু ভোজন হয়তো বনাই খুৱাব পাৰে অন্য সকলো দিশত শুভভাৱেই দিনটো পাৰ হ'ব শুভ সংখ্যা থাকিব আজিৰ বাবে এক আৰু শুভ ৰং হ'ব ৰঙা কৰ্কট ৰাশি কৰ্কট ৰাশি ব্যক্তিসকলৰ বিগত দিনৰ তুলনাত আজি স্বাস্থ্যত উন্নতি হ'ব গতিকে স্বাস্থ্যৰ ফালৰ পৰা দিনটো শুভ দেখা পোৱা গৈছে কোনোবা বন্ধুৰ বন্ধুর হয়তো আপনার দিনটোৰ বেশি সময় আজি হব পাৰে আজি পিতৃ মাতৃ বিশেষ কৰবাত ধন প্ৰাপ্তিত সহায় কৰিব আজি পক্ষৰ ফলপা ধন প্ৰাপ্তিৰ সম্ভাবনা দেখা গৈছে গেছে আজি কোনোবা ব্যক্তিক হয়তো আপুনি ধন দিবল কিবা কিনা কারণবশত যদি আপনি আনক ধন দিয়ে তেতিয়া আপনারই হয়তো ধনৰ অভাব হ'ব পাৰে গতি গুরুত্ব রাখি আপুনি ধন দিয়াৰ চেষ্টা কৰিব প্ৰেমৰ ক্ষেত্ৰত হয়তো অকণমান ভুল বুজাবুজি হ'ব পাৰে গতিকে গুৰুত্ব ৰাখিব ব্যৱসায়িক লেনদেনৰ বাবে অত্যন্ত শুভদায়ক আপুনি ব্যৱসায়ৰ হৈ যদি আজিৰ দিনটোত নতুন কাম আৰম্ভ কৰে দিনটোত যথেষ্ট আগবাঢ়ি যাব পাৰিব মনত অকণমান ভয় ভাৱ চলিব পাৰে দিনটোৰ হয়তো কোনো কোনো সময়ত যেতিয়া আপুনি কাৰোবাৰ সৈতে কথা বতৰা ক'ব যাব আজিৰ দিনটোত এই ৰাখি ব্যক্তিসকলৰ জ্ঞান অৰ্জনৰ যুগ আছে গতিকে নতুন নতুন কথাও জানিব আৰু শিকিব পাৰিব আজি হয়তো ঘৰত থকাতকৈ এওঁলোকে ঘৰৰ পৰা বাহিৰতে দিনটো সন্ধিয়াৰ সময়খিনি পাৰ কৰিবলগীয়া হ'ব পাৰে কিবা কাৰণবশতঃ আপুনি সন্ধিয়াৰ সময়ত ঘৰত নাথাকি ঘৰৰ পৰা ওলাই যাবলগীয়া হ'ব পাৰে ইয়াৰ উপৰিও এই ৰাখি ব্যক্তিসকলৰ আজি মৰম চেনেহেৰে সকলোকে মনৰ সকলোকে নিজৰ পিনে আকৰ্ষণ কৰিব পাৰিব কিয়নো আপোনাৰ কথা বতৰা আপোনাৰ ব্যক্তিত্বৰ বাবে সকলো আজি আপোনাৰ পিনে আকৰ্ষিত হৈ পৰা দেখা যাব আজি দিনটোৰ বাবে শুভ সংখ্যা থাকিব অৱশ্যে চাৰি আৰু শুভ ৰং হ'ব ঘি বৰণীয়া এইবাৰ আহিছোঁ সিংহৰাশিলৈ সিংহৰাশি ব্যক্তিসকলে আজি খেলা ধূলা অকণমান বেছিকৈ কৰিব বিচৰা দেখা যাব লগতে কোনোবা প্ৰিয় বন্ধুৰ সৈতে হয়তো আপুনি ক'ৰবাত ফুৰিব যাবলগীয়াও হ'ব পাৰে খৰচৰ মাত্ৰা আপুনি ভবাতকৈ অকণমান বৃদ্ধি পাব লগতে আজি পৰিয়ালৰ সদস্যসকলৰ পৰা আপনি সম্পূর্ণ সাপোর্ট লাভ কৰিব কোনো বন্ধুয় আপনার প্রয়োজনীয় সময়ত সাপোর্ট কৰা দেখা যাব যাৰ বাবে আত্মবিশ্বাস আজি বাঢ়িব আপনার আত্মবিশ্বাস আর মনোবল বৃদ্ধির পূর্ণ সম্ভাবনা দেখা পোৱা গৈছে প্ৰেমৰ ক্ষেত্রের ফলের পরও খুব রোমান্টিক ভাবত আজি হব এই রাখি ব্যক্তি সকল সফলতার খুব ওসর চাপি গৈ আছে কৰ্মক্ষেত্ৰত গতিকে আজি দিন আরও অকান চেষ্টা কৰক কম দিনৰ ভিতৰত আপুনি সফলতা লাভ কৰিব পাৰিব কিন্তু কিবা কথাই হয়তো খঙৰ মাত্ৰাও অকণমান বঢ়াব পাৰে হঠাৎ আপোনাৰ খং ৰাগ আজি উঠা দেখা যাব গতিকে নিজক নিয়ন্ত্ৰণ ৰাখিব আজি সুস্বাদু ভোজন আপুনি গ্ৰহণ কৰাৰো সুবিধা লাভ কৰিব মনত আনন্দ থাকিব সকলো ক্ষেত্ৰত এওঁলোকক আজি আনন্দিত হৈ থকা দেখা যাব বিদ্যাৰ্থীসকলৰ আজি পঢ়িব ইচ্ছা কম যাব পাৰে অৰ্থাৎ পঢ়াত কোনোবা ব্যক্তিয়ে প্ৰেছাৰ দিলেও হয়তো পঢ়াত ইচ্ছা আজি অকণমান কমিব পাৰে বাকী দিনটোৰ বাবে শুভ সংখ্যা থাকিব আজি তিনি আৰু শুভ ৰং হ'ব বগা কন্যাৰাশি কন্যাৰাশিৰ ব্যক্তিসকলে আজি যিকোনো কাম খুব কম সময়ৰ ভিতৰত কৰি শেষ কৰা দেখা যাব গতিকে কৰ্মত কিছু ক্ষীপ্ৰতা এওঁলোকৰ বাঢ়িব আজি ধন এওঁলোকে নভবা নিশ্চিন্তাকৈ কিছু খৰচ কৰাও দেখা যাব বৰ ভাবি চিন্তি নাথাকে খুব সোনকালে ধন খৰচ কৰাও দেখা যাব লগতে আজি মন পচন্দৰ কামহে কৰা দেখা যাব প্ৰেমৰ ক্ষেত্ৰত হয়তো আজি প্ৰিয়জনৰ আপুনি ক্ষমা কৰি দিবলগীয়া হ'ব পাৰে কোনো ক্ষেত্ৰত প্ৰিয়জনৰ ভুল হ'ব পাৰে চাকৰি বাকৰি ক্ষেত্ৰৰ ফালৰ পৰাও আজি সহকৰ্মী অকণমান খেলি মেলি কৰিব পাৰে গতিকে আজি কৰ্মক্ষেত্ৰত আপুনি সহকৰ্মীৰ পৰা কিছু সতৰ্ক হৈ চলিব আজি ঘৰৰ পৰা বাহিৰলৈ গ'লেই এওঁলোকৰ হয়তো খৰচ বাঢ়িব পাৰে কিন্তু সন্ধিয়াৰ সময়ত ক'ৰবাত মুকলি ঠাইত আপুনি হয়তো যাব বিচাৰিব পাৰে নতুবা যোৱাৰ মন যাব পাৰে আজি এই ৰাখি ব্যক্তিসকলৰ অৱশ্যে স্বাস্থ্যৰ ফালৰ পৰা দিনটো অকণমান মধ্যম স্বাস্থ্যৰ কিছু যত্ন ৰখাটো ভাল হ'ব সাহিত্য সেৱাৰ আজি বিশেষ যোগ আছে গতিকে লিখা পঢ়া আজি বাঢ়িব আজি ৰাখি ব্যক্তিসকলৰ নতুন পথেৰে ধন আপোনাৰ হাতলৈ আগমন হোৱাও দেখা যাব লগতে আজি ঘৰুৱা কাম কাজ আপুনি প্ৰয়োজনতকৈ বেছি কৰিবলগীয়াও হয়তো হ'ব পাৰে ঘৰৰ আজি দায়িত্ব বাঢ়িব ঘৰৰ প্ৰেছাৰো হয়তো অকণমান বাঢ়িব পাৰে কিবা কামৰ কিন্তু অন্য সকলো দিশত দিনটো খুব সুন্দৰভাৱেই অতিবাহিত হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব এক আৰু শুভ ৰং হ'ব ৰঙা তোলা ৰাখি তুলাৰাশি ব্যক্তিসকলৰ আজি মনোবাঞ্ছাবোৰ পূৰ্ণ হ'ব আপোনাৰ ভাবি থকা কাম নতুবা ভাবি থকা কথাবোৰ আজি সিদ্ধি হোৱাৰ সম্ভাৱনাও দেখা গৈছে আজি নিজৰ স্বাস্থ্যৰ আপুনি যিমান যত্ন ৰাখিব সিমানেই আপোনাৰ দিনটো সুন্দৰ হৈ পৰিব আজি আত্মবিশ্বাসো কম বেছি পৰিমাণে বাঢ়িব বিগত দিনৰ তুলনাত আজি আত্মবিশ্বাস অকণমান বৃদ্ধি পাব আজি ধনৰ লেনদেন কৰাৰ সময়ত অকণমান সতৰ্কতা অৱলম্বন কৰাটো ভাল হ'ব পাৰিবাৰিক ক্ষেত্ৰত পৰিয়ালৰ দায়িত্ব বাঢ়িব পৰিয়ালৰ হয়তো আপুনি কিবা কাম বনো কৰিবলগীয়া হ'ব পাৰে আজি আকৰ্ষণীয়তা বাঢ়িব গতিকে আপুনি কোৱা কথা নতুবা আপুনি কৰা কামবোৰ সকলোৰে পচন্দ হ'ব আজি ধৈৰ্য অকণমান কমিব পাৰে কিয়নো আজি হয়তো যিকোনো কাম এওঁলোকে দীঘলীয়াভাৱে কৰিব নিবিচাৰিব পাৰে কম সময় কৰা কামবোৰ সুকলমে হ'ব দীঘলীয়া কামত হয়তো ইচ্ছা আৰু ধৈৰ্য অকণমান কম হ'ব পাৰে কিন্তু দিনটো আপোনাৰ বাবে আজি লাভদায়ক হৈ পৰিব বিভিন্ন প্ৰকাৰৰ পাবলগীয়া লাভ আপুনি লাভ কৰিব পিতৃ মাতৃৰ পৰা আজি আশীৰ্বাদ লাভ কৰিব লগতে বিবাহিতসকলৰ বাবেও ঘৰত আজি দিনটো সুখময়ভাৱে পাৰ হ'ব কিয়নো ঘৰত আজি দিনটোৰ আৰম্ভণিতে হয়তো কিবা ভাল খবৰ আহিব পাৰে লগতে বিদ্যাৰ্থীসকলৰ আজি পঢ়াত বিভিন্ন বিষয়ত জ্ঞান অৰ্জনৰ যুগ দেখা গৈছে গতিকে একাধিক জ্ঞান আজি অৰ্জন কৰিব পাৰিব যিসকল বিদ্যাৰ্থী আছে অন্য সকলো দিশত সুন্দৰভাৱে দিনটো পাৰ হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব তিনি আৰু শুভ ৰং হ'ব হালধীয়া এইবাৰ আহিছোঁ বেছিক ৰাখিলৈ বেছিক ৰাখি ব্যক্তিসকলে আজি যিকোনো কামত অংশগ্ৰহণ কৰিব বিচৰা দেখা নাযায় কিয়নো এওঁলোকে মন পচন্দৰ কামহে কৰা দেখা যাব আজি আপোনাৰ বাবে ধন ইনভেষ্ট কৰাটো ধন সঞ্চয় কৰাটো খুব লাভদায়ক হ'ব কিন্তু নিজৰ কথা বতৰাত নিয়ন্ত্ৰণ ৰাখিব আপুনি কোৱা কথাই হয়তো কাৰোবাৰ মনত আঘাত দিব পাৰে গতিকে কথা বতৰাত সংযম ৰাখিব এই ৰাখি ব্যক্তিসকলৰ আজি বুদ্ধিমত্তা বাঢ়িব গতিকে মনত বিভিন্ন ধৰণৰ বুদ্ধিৰ উদয় হ'ব পাৰে শুভ বুদ্ধিৰ উদয় হোৱা দেখা যাব পুৰণা কোনো বন্ধুক লগ পাব আজি দিনটোৰ সন্ধিয়াৰ ভাগত পাব পাৰে লগতে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাখি ব্যক্তিসকলৰ কিবা শুভ খবৰ আহিব পাৰে যিকোনো কাম আজি খুব লাহে ধীৰে হোৱা দেখা যাব গতিকে লাহে ধীৰে কাম বনবোৰ হ'লে হয়তো ধৈৰ্য কমিব পাৰে কিন্তু ধৈৰ্য ধৰি কাম কৰিলে আপোনাৰ সফলতা প্ৰাপ্তিৰ বিশেষ যোগ দেখা পোৱা গৈছে আজি সকলো সমস্যাও দূৰ হ'ব বিগত দিনত চলি থকা সমস্যাবোৰো আজি দূৰ হোৱা দেখা যাব আজি এওঁলোকে বৰ বিশেষ আনৰ কথা চিন্তা নকৰি নিজৰ বিষয়েহে চিন্তা কৰা দেখা যাব আনে কি কয় কি নকয় সেইবোৰ চিন্তা কৰি নাথাকে নিজৰ ওপৰত গুৰুত্ব খুব দিয়া আজি এওঁলোকক দেখা যাব লগতে আজি দিনটোৰ শেষৰ ভাগত হয়তো এওঁলোকে ঘৰৰ কাম বন অকণমান বেছিকৈ কৰিবলগীয়া হ'ব পাৰে শৰীৰৰ অকণমান যত্ন ল'ব কিয়নো স্বাস্থ্যত কিছু দুৰ্বলতা বাঢ়িব পাৰে মাজে সময়ে গতিকে যত্ন ৰাখিলে নিশ্চয় দিনটো সুন্দৰভাৱেই পাৰ হ'ব আজি মনোবল এওঁলোকৰ বাঢ়িব দিনটোৰ আৰম্ভণিতে কিয়নো দিনটোৰ আৰম্ভণিতে কিবা খবৰে হয়তো এওঁলোকৰ মনোবল আজি আৰু অকণমান বৃদ্ধি কৰিব বাকী বিদ্যাত বৰ বিশেষ আজি পঢ়াত মন দি থকা দেখা নাযায় কিয়নো কিছু সময় হয়তো পঢ়াৰ পৰা এওঁলোক অকণমান বিচলিত হৈ পৰা দেখা যাব বাকী দিনটো অন্য সকলো দিশত খুব শুভভাৱেই দিনটো পাৰ হ'ব শুভ সংখ্যা থাকিব আজিৰ বাবে পাঁচ আৰু শুভ ৰং হ'ব সেউজীয়া ধনুৰাশি ধনুৰাশি ব্যক্তিসকলে আজি কিবা ৰোমাণ্টিক ক্ষেত্ৰত অংশগ্ৰহণ কৰা দেখা যাব হয়তো ৰোমাণ্টিক প্ৰগ্ৰেমতো আপুনি অংশগ্ৰহণ আজি কৰিবলগীয়া হ'ব পাৰে আজি সন্তানৰ পক্ষৰ পৰা ধন লাভ নতুবা বিভিন্ন প্ৰকাৰৰ লাভালাভৰ যোগ আজি দেখা পোৱা গৈছে আজি আপোনাৰ মন সুখী হৈ থাকিব কিবা কথাই আপোনাৰ মনত সুখ সমৃদ্ধি বৃদ্ধি কৰিব আজি পিতৃ মাতৃৰ হয়তো কিবা ভাল খবৰো আহিব পাৰে নতুবা আপোনাক প্ৰয়োজনীয় ক্ষেত্ৰত পিতৃ মাতৃয়ে বিশেষ সহায় কৰিব পাৰে বন্ধুত্ব সকলোৰে সৈতে সুন্দৰ হৈ পৰিব বন্ধুত্বৰ ক্ষেত্ৰখনো আপোনাৰ বাবে দিনটো আজি খুব সুন্দৰ দেখা গৈছে কৰ্মক্ষেত্ৰত সকলোৰে পৰা আজি মৰম চেনেহ লাভ কৰিব যি কামেই নকৰোঁ কিয় সেই কাম আজি সকলোৰে পচন্দ হ'ব এই ৰাখি ব্যক্তিসকলৰ অৱশ্যে এওঁলোকে আনক আজি কথাবোৰ বৰ বিশেষ খুলি ক'ব নিবিচাৰিব পাৰে কথাবোৰ গোপনীয়ভাৱে কৰা দেখা যাব যিকোনো কাম বন ভৱিষ্যতৰ চিন্তা আজি মনত চলি থাকিব পাৰে ভৱিষ্যতে কি কৰিব ক'ত যাব কি নকৰিব তেনেধৰণৰ চিন্তাও আজি মনত অকণমান চলি থাকিব পাৰে আজি কিন্তু হঠাৎ কিবা ছাৰপ্ৰাইজ আপুনি পাব পাৰে গতিকে হঠাৎ কিবা ভাল খবৰ আপোনাৰ সন্মুখলৈ আহিব পাৰে কিন্তু বিদ্যাৰ্থীসকলৰ আজি পঢ়া শুনাতো সমানে গুৰুত্ব দিব যেনেদৰে এওঁলোকে অন্য দিশত গুৰুত্ব দিয়ে গতিকে পঢ়াত অগ্ৰগতি লাভ কৰিব আজি দিনটোৰ বাবে শুভ সংখ্যা থাকিব দুই আৰু শুভ ৰং হ'ব ৰূপালী মকৰ ৰাশি মকৰ ৰাশি ব্যক্তিসকলৰ আজি কোনোবা প্ৰভাৱশালী ব্যক্তিক আপুনি লগ পাব পাৰে আজি কোনোবা কিবা কথাই হয়তো আপোনাৰ উৎসাহ আৰু অকণমান বৃদ্ধি কৰি তুলিব আজি ঘৰত কিবা ইলেক্ট্ৰনিক সা সামগ্ৰী হয়তো হেৰাব পাৰে গতিকে তেনেধৰণৰ ক্ষেত্ৰত আপোনাৰ খৰচো হ'ব পাৰে লগতে ঘৰত কোনো আলহীৰ আগমনে আপোনাৰ খৰচ অকণমান বৃদ্ধি কৰিব নতুবা ঘৰুৱা খৰচ আজি বাঢ়িব পাৰে প্ৰেমৰ দৃষ্টিকোণৰ ফালৰ পৰা আজিৰ দিনটো অত্যন্ত উত্তম আৰু শুভ দিন লগতে নতুন প্ৰজেক্টৰ নতুবা নতুন কামৰ হয়তো আজিৰ দিনটোত আপোনাৰ মনত চিন্তা আহিব পাৰে আজি ৰেখি ব্যক্তিসকলৰ সময়ৰ কামবোৰ সময়ত হ'ব আৰু নিজৰ যি কাম কৰি ভাল পায় নতুবা যি আশা আছে সেই আশাবোৰ আজিৰ দিনটোত পূৰ্ণ হৈ পৰিব আজি পঢ়া শুনাত বৰ বিশেষ হয়তো মন নবহিব পাৰে কিয়নো পঢ়া শুনাৰ বিপৰীতে চিনেমা চাবলৈ ইচ্ছা যাব পাৰে ক'ৰবাত ফুৰিব যাব ইচ্ছা যাব পাৰে নতুবা এওঁলোকে আজি মন পচন্দৰ সংগীত হয়তো শুনিব বিচাৰিব পাৰে কিন্তু এওঁলোকৰ আজি বিবাহিতসকলৰ বাবেও দিনটো খুব আনন্দদায়কভাৱে পাৰ হ'ব আজি আপোনাৰ সকলো দিশ সুৰক্ষিত হৈ ৰ'ব গতিকে আপুনি যি কামতে হাত নিদিয়ক কিয় সেই কাম বনবোৰ আপোনাৰ সুকলমে হৈ উঠিব লক্ষ্য কৰিলে আজি এই মকৰ ৰাশি ব্যক্তিসকলৰ দিনটো এক বিশেষ শুভ দিন আৰু আজিৰ বাবে শুভ সংখ্যা থাকিব আপোনাৰ দুই আৰু শুভ ৰং হ'ব বগা কুম্ভৰাশি কুম্ভৰাশি ব্যক্তিসকলে আজি কোনোবা বিশেষ ব্যক্তিক লগ পাব পাৰে হয়তো প্ৰভাৱশালী ব্যক্তিৰ আপুনি যোগাযোগত আহিব পাৰে আজি এলাহ ভাৱ অকণমান বাঢ়িব কিবা কথাই হয়তো আপোনাৰ কাম কৰাৰ ইচ্ছা অকণমান কমাব পাৰে আজি বন্ধুৱে হয়তো আপোনাক ধন বিচাৰিব পাৰে কিবা কাৰণত বন্ধুক হয়তো ধন দিবলগীয়া হ'ব পাৰে আজি যদি কোনো আপোনাৰ দূৰত আলহী নতুবা সম্বন্ধীয় ব্যক্তি থাকে তেওঁলোকে হয়তো আপোনাৰ সৈতে যোগাযোগ কৰিব পাৰে তেওঁলোকৰ পৰা কিবা খা খবৰ আপোনাৰ ওচৰলৈ আহিব পাৰে প্ৰিয়জন আজি খুব আপোনাৰ বিষয়ে চিন্তা কৰি থকা দেখা যাব প্ৰিয়জনে আজি কৰ্মক্ষেত্ৰত মনোৰঞ্জনে ভৰি পৰিব গতিকে কাম কৰাতকৈ এওঁলোকে কিছু সংগীত শুনা চিনেমা চোৱা এনেধৰণৰ ক্ষেত্ৰত সময় পাৰ কৰিব পাৰে আজি ঘৰত কোনো নতুন আলহীৰ আগমন হ'ব পাৰে এই ৰাখি ব্যক্তিসকলৰ আজি যিকোনো কাম খুব সোনকালে আৰম্ভ কৰা দেখা যাব কিন্তু সেই কামবোৰ শেষ এওঁলোকে নকৰি আধাতে হয়তো বাদ দিব পাৰে গতিকে কামবোৰ আৰম্ভ কৰিব কিন্তু শেষ আজিৰ দিনটোত নহ'বও পাৰে আজি বিদ্যাৰ্থীসকলৰ বাবে অৱশ্যে বিদ্যাত বিশেষ আগ্ৰহ ধাউতি এওঁলোকৰ বাঢ়িব বিগত দিনৰ তুলনাত আজি পঢ়া শুনাত অকণমান আগ্ৰহ বাঢ়িব লগতে হঠাৎ কিবা সুখ সুখবৰ হয়তো আপোনাৰ ওচৰলৈ আহিব পাৰে কিবা ক'ৰবাৰ পৰা হঠাৎ আকস্মিক সুখবৰ অহাৰ সম্ভাৱনা দেখা পোৱা গৈছে আজি মাতৃৰ মৰম চেনেহ লাভ কৰিব ইয়াৰ উপৰিও ঘৰত আপুনি হয়তো ঘৰৰ কাম বনো কৰিবলগীয়া হ'ব পাৰে ঘৰত চাফ চিকুণ কৰা ঘৰৰ আপুনি হয়তো মেৰামতি কৰাৰ কামত আজি অংশগ্ৰহণ কৰিবলগীয়া হ'ব পাৰে বাকী দিনটোৰ বাবে খুব সুন্দৰ বুলিয়ে ক'ব পাৰি শুভ সংখ্যা থাকিব আজি ন আৰু শুভ ৰং হ'ব নীলা শেষত মীনৰাশি লৈছোঁ মীনৰাশি ব্যক্তিসকলৰ আজি সৌভাগ্য বৃদ্ধি পাব গতিকে আজি কাম বনবোৰ আপোনাৰ সুকলমে হৈ উঠিব যি কামতে আপুনি আগভাগ নলও কিয় সেই কামবোৰ আপোনাৰ সুকলমে হৈ পৰিব কিন্তু জীৱনসংগীৰ স্বাস্থ্যৰ অকণমান যত্ন ৰখাটো আজিৰ দিনটোত ভাল হ'ব আজি ৰাখি ব্যক্তিসকলক কোনোবা ওচৰ পাজৰৰ ব্যক্তি নতুবা কোনোবা সম্বন্ধীয় ব্যক্তিয়ে হয়তো ধন বিচাৰি আপোনাৰ ওচৰলৈ আহিব পাৰে আজি আপুনি নতুন নতুন কথা শিকিব পাৰিব নতুবা নতুন নতুন কথা জনাৰ আজি সম্ভাৱনা দেখা পোৱা গৈছে লগতে কাৰোবাৰ সৈতে যদি কাজিয়া পেচালো চলি আছিল সেই কাজিয়া পেচালবোৰ আজি নোহোৱা হ'ব তেনে ব্যক্তিৰ সৈতেও আজি আপোনাৰ কিছু মিত্ৰতা বাঢ়িব আজি শত্ৰু আপোনাৰ নোহোৱা হৈ পৰিব গতিকে গোপন শত্ৰুবোৰো আজি নোহোৱা হোৱা দেখা যাব আজি আত্মবিশ্বাসো আপোনাৰ অকণমান বাঢ়িব বিগত দিনৰ তুলনাত আজিৰ দিনটোত আপোনাৰ আত্মবিশ্বাস বাঢ়িব উৎসাহ নতুবা মানসিক বল আজি বৃদ্ধি পোৱা দেখা যাব ইয়াৰ বাহিৰে এই মীনৰাশিৰ ব্যক্তিসকলৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে হয়তো আনৰ কথা শুনি আজি প্ৰিয়জনক সন্দেহ কৰা দেখা যাব সেই সন্দেহভাৱে হয়তো সম্বন্ধত অকণমান দূৰত্ব বঢ়াব পাৰে গতিকে আনৰ কথা বৰ বিশেষ আজি নুশুনিব আজি মনত এওঁলোকৰ ভৱিষ্যতৰ চিন্তা চলি থাকিব পাৰে ভৱিষ্যতে কি কৰিব ক'ত যাব ক'ত নাযাব এনেধৰণৰ চিন্তা আজিৰ দিনটোত তেওঁলোকৰ মনত চলি থকা দেখা যাব মাতৃৰ আজি আপুনি প্ৰিয় পাত্ৰ হৈ পৰিব গতিকে মাতৃয়ে আপোনাক মৰম চেনেহ কৰিব মাতৃৰ পৰা সম্পূৰ্ণ আজি ছাপৰ্ট আপুনি লাভ কৰিব নতুন বিবাহৰ প্ৰস্তাৱো হয়তো আপোনাৰ ঘৰলৈ আহিব পাৰে যিসকল বিবাহৰ বাবে উপযুক্ত ব্যক্তি তেওঁলোকৰ ঘৰত আজি বিবাহৰ প্ৰস্তাৱ অহা দেখা যাব অন্য সকলো দিশত সুন্দৰভাৱে পাৰ হ'ব বিদ্যাত তেওঁলোকৰ আজি হয়তো সময়ে সময়ে চঞ্চলতা আহিব পাৰে কিছু সময় পঢ়াত মন বহিলে কিছু সময় হয়তো পঢ়াৰ পৰা মন কিছু অন্য দিশলৈ যোৱা দেখা যাব অন্য সকলো দিশত সুন্দৰ বুলিয়ে ক'ব পাৰি আজিৰ দিনটোৰ বাবে এওঁলোকৰ শুভ সংখ্যা থাকিব সাত আৰু বিশেষভাৱে শুভ ৰং থাকিব আজি গোলপীয়া ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ धन्यवाद